Welcome dear students. আজি তোমালোকৰ বাবে লৈ আহিছো ক্লাছ 9 ৰ Weathering the Storm in Erjama নামৰ পাঠটিৰ অসমীয়া আলোচনা। আজিৰ এই কাহিনীটোত একেবাৰে সঁচা ঘটনা এটাৰ বিস্তৃত বিৱৰণ ইয়াত দিয়া আছে, যেটো খুবেই হৃদয় বিদাৰক। আৰম্ভ কৰো আহা। Weathering the Storm in Erjama. The cyclone that hit Orissa in October 1999. October 99 যেটো সাইক্লোন অৰ্থাৎ ঘূৰ্ণীবতাহে উৰিষ্যাত আঘাত কৰিছিল, killed thousands of people, হাজাৰ হাজাৰ মানুহৰ মৃত্যু ঘটাইছিল, and devastated hundreds of villages, আৰু শ শ গাঁও ধ্বংস কৰিছিল। For 2 dreadful nights, Prashant, a young man, দুটা ভয়াবহ ৰাতিৰ বাবে প্ৰশান্ত এগৰাকী যুৱক was marooned on the roof of a house, এটা ঘৰৰ ছালৰ ওপৰত আবদ্ধ হৈ আছিল। On the third day, he decided to go to his village, আৰু তৃতীয় দিনাখন সি তাৰ নিজৰ গাঁৱলৈ যাবৰ বাবে সিদ্ধান্ত লৈছিল। Did he find his family? সি তাৰ পৰিয়ালৰ মানুহক বিচাৰি পাইছিল নে? On 27 October 1999, 7 years after his mother's death, 1999 চনৰ 27 অক্টোবৰ তাৰিখে তাৰ মাকৰ মৃত্যুৰ 7 বছৰ পিছত প্ৰশান্ত had gone to the block headquarters of Erjama. প্ৰশান্তে এৰজামাৰ ব্লক হেডকোৱাৰ্টাৰ্ছলৈ গৈছিল, এ স্মল টাউন ইন কোষ্টেল উৰিষ্যা, যিখন নেকি উৰিষ্যাৰ উপকূলীয় অঞ্চলৰ এখন সৰু টাউন আছিল, some 18 কিলোমিটাৰ্ছ ফ্ৰম হিজ ভিলেজ, তাৰ গাঁৱৰ পৰা 18 কিলোমিটাৰ মান দূৰত, টু স্পেণ্ড দ্য ডে উইথ এ ফ্ৰেণ্ড, তাৰ বন্ধুৰ সৈতে এটা দিন কটাবলৈ। ইন দ্য ইভিনিং এ ডাৰ্ক এণ্ড মিনেচিং ষ্টৰ্ম কুইকলি গেডাৰ্ড, সন্ধিয়ালৈ এটা ভয়াৱহ ধুমুহা নিমিষতে আৰম্ভ হৈছিল। Winds beat against the houses, বতাহে ঘৰবোৰত কোবাইছিল, with a speed and fury, ক্ষিপ্ৰ বেগেৰে আৰু উন্মত্ততাৰে, that Prashant had never witnessed before, যিটো প্ৰশান্তে আগতে কেতিয়াও দেখা নাছিল। Heavy and incessant rain filled the darkness, প্ৰবল আৰু নেৰানেপেৰা বৰষুণে আন্ধাৰবোৰ ভৰাই তুলিছিল। Ancient trees were uprooted, প্ৰাচীন গছবোৰ উভালি পৰিছিল, and crashed to the earth, আৰু মাটিত ভাগি পৰিছিল। Screams rent the air, চিঞৰ বাখৰবোৰে বতাহ বিদীৰ্ণ কৰিছিল, as people and houses were swiftly washed away, যিহেতু মানুহ আৰু ঘৰবোৰ নিমিষতে উটি গৈছিল। The angry waters thrilled into his friend's house neck deep, আৰু সেই খঙাল পানীবোৰ পাকঘূৰণি খাই তাৰ বন্ধুৰ ঘৰৰ ভিতৰলৈকে সোমাই আহিছিল, ডিঙিৰ সমানলৈকে আচলতে। The building was of brick and mortar, ঘৰটো আছিল ইটা আৰু শিল বালি চিমেণ্ট আদিৰে তৈয়াৰী, and was strong enough, আৰু যথেষ্ট মজবুত আছিল, to survive the devastation of the wind's velocity of 350 km/h, ঘণ্টাত 350 কিলোমিটাৰ বেগেৰে বোৱা সেই ধ্বংসাত্মক বতাহৰ পৰা নিজকে বচাই ৰাখিবৰ জোখাৰে। But the cold terror of the family grew, কিন্তু প্ৰচণ্ড ভয় সেই পৰিয়ালটোৰ ক্ৰমান্বয়ে বাঢ়ি আহিছিল। With the crushing of trees, গছবোৰ ভাগি যোৱাৰ লগে লগে, that had got uprooted, যিবোৰ উভালি পৰিছিল, and fallen on their house, আৰু তেওঁলোকৰ ঘৰৰ ওপৰত পৰিছিল। Sometime in the middle of the night, মাজৰাতিৰ কোনোবাখিনিত, damaging its roof and walls, ইয়াৰ বেৰবোৰ আৰু ছালবোৰৰ ক্ষতি সাধন কৰি। The crazed destruction wrought by the cyclone, আৰু এই উন্মত্ত ধ্বংসকাৰ্য যিটো নেকি সেই ঘূৰ্ণীবতাহে কঢ়িয়াই আনিছিল, at the surge of the ocean, আৰু মহাসাগৰৰ সেই উফন্দি অহা ঢৌবোৰ, continued for the next 36 years, পিছৰ 36 ঘণ্টালৈকে চলি আছিল। Although wind speeds had reduced somewhat by the next morning, যদিওবা পিছদিনাখন ৰাতিপুৱালৈ বতাহৰ বেগ কিছু পৰিমাণে কেনেবাকৈ কমিছিল। To escape the waters rising in the house, ঘৰৰ ভিতৰত বাঢ়ি অহা পানীৰ পৰা হাত সাৰিবলৈ, Prashant and his friend's family had taken refuge on the roof, প্ৰশান্ত আৰু তাৰ বন্ধুৰ পৰিয়ালটোৱে ছালৰ ওপৰত আশ্ৰয় লৈছিল। Prashant will never forget, প্ৰশান্তে কেতিয়াও নাপাহৰে, the shock he experienced, সি অভিজ্ঞতা পোৱা প্ৰথম আঘাতটোৰ সেই অভিজ্ঞতা, at his first glimpse of the devastation wrought by the super cyclone, সেই ছুপাৰ চাইক্লনে কঢ়িয়াই অনা ধ্বংসকাৰ্যৰ প্ৰথম দৰ্শনৰ, in the grey light of the early morning,
খুব ৰাতিপুৱাৰ ধূসৰ পোহৰত। অৰ্থাৎ প্ৰশান্তে ছুপাৰ চাইক্লনে কঢ়িয়াই অনা ধ্বংসাত্মক কাৰ্যৰ প্ৰথম দৰ্শনৰ অভিজ্ঞতাৰ যি আঘাত সেয়া কেতিয়াও নাপাহৰে, যিটো সি পিছদিনা ৰাতিপুৱাৰ ধূসৰ পোহৰত দেখিছিল। এ ৰেজিং ডেডলি ব্ৰাউন শ্বীট অফ ৱাটাৰ। এ ৰেজিং ডেডলি এটা প্ৰচণ্ড ভয়াৱহ ব্ৰাউন শ্বীট অফ ৱাটাৰ, পানীৰ মুগা চাদৰে কাভাৰ্ড এভৰিথিং, সকলোবোৰ ঢাকি আছিল এজ ফাৰ এজ দ্য আই কুড চি, চকুৱে ঢুকি পোৱালৈকে। অনলি ফ্ৰেকচাৰ্ড চিমেণ্ট হাউচেছ, একমাত্ৰ ভগাচিগা চিমেণ্টৰ ঘৰবোৰ ষ্টিল ষ্টুড ইন ফিউ প্লেচেছ, তেতিয়াও কিছু কিছু ঠাইত থিয় হৈ আছিল। ব্লটেড এনিমেল কাৰ্কাছেছ এণ্ড হিউমেন কৰ্পছেছ, ফুলি উঠা জীৱ জন্তুৰ শৱবোৰ আৰু মানুহৰ মৃতদেহবোৰ ফ্লোটেড ইন এভৰি ডাইৰেকশ্যন, চৌপাশে উপঙি আছিল। অল এৰাউণ্ড ইভেন হিউজ অল্ড ট্ৰিজ হেড ফলেন, চাৰিওফালে আনকি প্ৰকাণ্ড গছবোৰো পৰি আছিল। 2 coconut trees had fallen on the roof of their house, সিহঁতৰ ঘৰৰ ছালৰ ওপৰত 2জোপা নাৰিকল পৰি গৈছিল। This was a blessing in disguise, এইটো আছিল অভিশাপৰ ৰূপত এটা আশীৰ্বাদ। Because the tender coconuts of the trees kept the trapped family from starving in the several days that followed, কিয়নো সেই গছ কেইজোপাৰ কোমলীয়া নাৰিকলবোৰে কেপ্ট দ্য ট্ৰেপ ফেমিলি, সেই আবদ্ধ হৈ থকা পৰিয়ালটোক ফ্ৰম ষ্টাৰ্ভিং ইন দ্য ছেভাৰেল ডেজ ডেট ফল'ড, পিছৰ কেইদিনমানলৈ অনাহাৰৰ পৰা বচাই ৰাখিছিল। ফৰ দ্য নেক্সট 2 days, পিছৰ 2 দিন, প্ৰশান্ত হেড হাডল্ড উইথ হিজ ফ্ৰেণ্ডছ ফেমিলি, প্ৰশান্তে তাৰ বন্ধুৰ পৰিয়ালটোৰ সৈতে লগালগিকৈ আছিল ইন দ্য অপেন অন দ্য ৰুফটপ, ছালৰ ওপৰৰ সেই খোলা অংশত। অৰ্থাৎ প্ৰশান্ত আৰু তাৰ বন্ধুৰ পৰিয়ালটোৱে লগালগিকৈ সেই ছালৰ ওপৰত বহি আছিল। দে ফ্ৰষ্ট ইন দ্য কোল্ড এণ্ড ইনচেচেণ্ট ৰেইন, সিহঁত বা তেওঁলোক সেই নেৰানেপেৰা আৰু ঠাণ্ডা বৰষুণত ঠেৰেঙা লাগিছিল। দ্য ৰেইন ৱাটাৰ ৱাছড এৱে প্ৰশান্তছ টিয়াৰ্ছ, আৰু সেই বৰষুণৰ পানীয়ে প্ৰশান্তৰ চকুপানীবোৰ ধুই নিছিল। দ্য অনলি থট ডেট ফ্লাছড থ্ৰু হিজ মাইণ্ড ৱাজ, আৰু একমাত্ৰ ভাৱনা যিটো নেকি তাৰ মনৰ মাজলৈ আহি আছিল, বা মনত যিটো চিন্তা তাৰ মনত আহিছিল, ৱাজ ৱেডাৰ হিজ ফেমিলি হেড ছাৰ্ভাইভড দ্য ফিউৰি অৱ দ্য ছুপাৰ চাইক্লন, যে তাৰ পৰিয়ালটোৱে সেই ছুপাৰ চাইক্লনৰ সেই ভয়াৱহতাৰ পৰা বাচি থাকিব পাৰিছেনে। ৱাজ হি টু বি বিৰিভড ৱান্স এগেইন, সি পুনৰ এবাৰ শোকাহত হ'ব লাগিব নেকি। দ্য অনলি থট ডেট ফ্লাছড থ্ৰু হিজ মাইণ্ড ৱাজ, আৰু একমাত্ৰ চিন্তা যিটো নেকি তাৰ মনৰ মাজত ভুমুকি মাৰিছিল, ৱাজ ৱেডাৰ হিজ ফেমিলি হেড ছাৰ্ভাইভড দ্য ফিউৰি অৱ দ্য ছুপাৰ চাইক্লন, যে সেই ছুপাৰ চাইক্লনৰ ক্ষোভৰ পৰা তাৰ পৰিয়ালটো বাচি থাকিব পাৰিছেনে। ৱাজ হি টু বি বিৰিভড ৱান্স এগেইন, সি পুনৰ এবাৰ শোকাহত হ'ব লাগিব নেকি। অৰ্থাৎ প্ৰশান্তে ইতিমধ্যে তাৰ মাকক হেৰুৱাই এবাৰ শোকাহত হৈছে, সেয়ে সি ভাবিছে যে পুনৰ তাৰ পৰিয়ালক হেৰুৱাই সি পুনৰ শোকাহত হ'ব লাগিব নেকি। 2 days later, 2 দিন পিছত, হুইচ ছিমড টু প্ৰশান্ত লাইক 2 years, যিটো প্ৰশান্তৰ 2 বছৰ যেন লাগিছিল। দ্য ৰেইন চিজড, বৰষুণ এৰিছিল। এণ্ড দ্য ৰেইন ৱাটাৰ শ্ল'লি বিগেন টু ৰিচিড, আৰু বৰষুণৰ পানী ক্ৰমান্বয়ে বা লাহে লাহে কমি যাব ধৰিছিল। প্ৰশান্ত ৱাজ ডিটাৰমাইণ্ড, প্ৰশান্ত দৃঢ় সংকল্প আছিল টু ছিক আউট হিজ ফেমিলি, তাৰ পৰিয়ালক বিচাৰি উলিয়াবলৈ উইদাউট ফাৰ্ডাৰ ডিলে, আৰু বেছি দেৰি নকৰাকৈ। বাট দ্য চিটুৱেশ্যন ৱাজ ষ্টিল ডেঞ্জাৰাছ, কিন্তু পৰিস্থিতি তেতিয়াও ভয়াৱহ আছিল। এণ্ড হিজ ফ্ৰেণ্ডছ ফেমিলি প্লিডেড উইথ প্ৰশান্ত, আৰু তাৰ বন্ধুৰ পৰিয়ালটোৱে প্ৰশান্তক অনুনয় কৰিছিল টু ষ্টে বেক এ লিটিল হোৱাইল লংগাৰ, আৰু কিছু দেৰি তেওঁলোকৰ সৈতে থাকিবলৈ। বাট প্ৰশান্ত নিউ হি হেড টু গ, কিন্তু প্ৰশান্তে জানিছিল সি যাবই লাগিব। হি ইকুইপড হিমছেল্ফ উইথ এ লং ষ্টাৰ্ডি ষ্টিক, সি নিজকে এডাল দীঘল আৰু মজবুত লাঠিৰে সজ্জিত কৰিছিল। এণ্ড দেন ষ্টাৰ্টেড অন হিজ 18 kilometer এক্সপেডিশ্যন, আৰু তাৰ 18 কিলোমিটাৰৰ সেই যাত্ৰাটো আৰম্ভ কৰিছিল বেক টু হিজ ভিলেজ, তাৰ গাঁৱলৈ ঘূৰি, থ্ৰু দ্য ছইল এণ্ড ফ্লাড ৱাটাৰ্ছ, সেই উফন্দি থকা বানপানীৰ মাজেৰে। ইট ৱাজ এ জাৰ্ণি হি উড নেভাৰ ফৰগেট, এইটো এটা যাত্ৰা আছিল যিটো সি কেতিয়াও পাহৰা নাছিল।
He constantly had to use his stick to locate the road. সি ৰাস্তাৰ অৱস্থান উলিয়াবলৈ তাৰ সেই লাঠিডাল একেৰাহে ব্যৱহাৰ কৰিব লগা হৈছিল। To determine where the water was most shallow. এইটো ঠিক কৰিবলৈ যে কোন ঠাইত পানী কিছু তৰাং। At places it was waist deep. কিছু ঠাইত সেয়া আছিল কঁকাল ডুব যোৱাৰ সমান and progress was slow. আৰু সি আগবাঢ়ি যোৱাৰ গতিটো খুব ধীৰ আছিল। At several points কিছু ঠাইত he lost the road. সি ৰাস্তা হেৰুৱাইছিল and had to swim. আৰু সাঁতুৰিব লগা হৈছিল। After some distance কিছু দূৰ যোৱাৰ পিছত he was relieved. সি সকাহ পাইছিল to find two friends of his uncle. তাৰ খুৰাকৰ দুজন বন্ধুক দেখি who were also returning to their village. যি দুগৰাকীয়েও তেওঁলোকৰ গাঁৱলৈ ঘূৰি গৈ আছিল। They decided to move ahead together. তেওঁলোকে একেলগে আগবঢ়াৰ সিদ্ধান্ত লৈছিল। As they waded through the waters, যেতিয়া তেওঁলোকে পানীৰ মাজেৰে আগবাঢ়ি গৈ আছিল, waded মানে হৈছে পানী বা বোকা পানীৰ মাজেৰে আগবাঢ়ি গ'লে waded বুলি কোৱা হয়। As they waded through the waters, যেতিয়া তেওঁলোকে পানীৰ মাজেৰে আগবাঢ়ি গৈ আছিল, the scenes they witnessed grew more and more macabre. দৃশ্যবোৰ যিবোৰ তেওঁলোকে দেখিছিল সেইবোৰ আৰু বেছি ভয়াৱহ, টেৰিবল macabre মানে আৰু বেছি ভয়াৱহ হৈ গৈ আছিল। They had to push away many human bodies, men, women, children. তেওঁলোকে বহুতো মৃতদেহ পুৰুষ, মহিলা, শিশুৰ ঠেলি আঁতৰাব লগা হৈছিল। And carcasses of dogs, goats and cattle. আৰু কুকুৰ, ছাগলী আৰু গৰুৰ শৱদেহবোৰ that the current swept against them as they moved ahead. যিবোৰ নেকি তেওঁলোকে যিমানে আগুৱাই গৈ আছিল সিমানে তেওঁলোকৰ বিপৰীতে বানপানীয়ে উটুৱাই লৈ আহি আছিল। In every village that they passed, আৰু প্ৰত্যেকখন গাঁও যিবোৰ তেওঁলোকে পাৰ হৈ গৈছিল, they could barely see a house standing. তেওঁলোকে ক'ৰবাতহে কেতিয়াবা একোটা ঘৰ থিয় হৈ থকা দেখিছিল। Prashant now wept out loud and long. প্ৰশান্তে এতিয়া খুব ডাঙৰকৈ আৰু বহু সময় কান্দিছিল। He was sure that সি নিশ্চিত আছিল যে his family could not have survived. তাৰ পৰিয়ালটো বাচি থাকিব পৰা নাছিল this catastrophe, এই বিপৰ্যয়ৰ পৰা, বা এই বিপৰ্যয়ত তাৰ পৰিয়ালটো বাচি থাকিব পৰা নাছিল। Eventually Prashant reached his village Kalikura. আৰু অৱশেষত প্ৰশান্তে তাৰ গাঁও কালিকুৰাত উপস্থিত হৈছিল। His heart went cold. তাৰ অন্তৰ চেঁচা পৰি গৈছিল। Where their home once stood, য'ত নেকি এসময়ত সিহঁতৰ ঘৰটো থিয় হৈ আছিল, there were only remnants of its roof. তাত অকল ঘৰৰ ছালৰ ভগাচিগা অংশটোহে আছিল। Some of their belongings were caught. কিছুমান সিহঁতৰ সামগ্ৰী লাগি ধৰি আছিল, mangled and twisted, যিবোৰ ভগাচিগা আৰু ভাজ লাগি আছিল, in the branches of trees, গছৰ ডালৰ ওপৰত, just visible above the dark waters, এই গভীৰ পানীৰ ওপৰত যিবোৰ কোনোমতেহে দেখা গৈছিল। Dark waters means গভীৰ পানী, বা তোমালোকে সেই সময়ত হয়তো আন্ধাৰ হৈছিল, আন্ধাৰ সময়ৰ পানীৰ ওপৰত বুলিও ধৰি ল'ব পাৰা। Young Prashant decided to go to the Red Cross shelter. আৰু যুৱক প্ৰশান্তে ৰেড ক্ৰছৰ আশ্ৰয় শিবিৰলৈ যাবলৈ সিদ্ধান্ত লৈছিল to look for his family, তাৰ পৰিয়ালক বিচাৰিবলৈ। Among the first people he saw in the crowd, আৰু সেই মানুহৰ জুমত দেখা মানুহবোৰৰ ভিতৰত প্ৰথম ব্যক্তিগৰাকী আছিল was his maternal uncle, তাৰ মাকৰ ফালৰ আইতাক। Weak with hunger, she rushed to him. ভোকত দুৰ্বল হৈ থকা তেওঁ তাৰ ওচৰলৈ দৌৰি আহিছিল। Her hands outstretched, তেওঁৰ হাত দুখন মেলিছিল। Her eyes brimming, আৰু তেওঁৰ চকুজুৰি উজলি উঠিছিল। It was a miracle, এইটো আছিল এটা অলৌকিক ঘটনা। They had long given him up for dead, তেওঁলোকে তাৰ মৃত্যু হোৱা বুলি এৰি দিছিল। Quickly word spread, সোনকালে কথাটো বিয়পি পৰিছিল, and his extended family gathered around him, আৰু তাৰ কেওফালে হিচৰতি হৈ থকা পৰিয়ালৰ মানুহবোৰ তাৰ চৌপাশে জমা হৈছিল। And hugged him, আৰু তাক সাৱটি ধৰিছিল, tight, জোৰেৰে, in relief, সকাহত, অৰ্থাৎ তেওঁলোকে তাক বিচাৰি পাই সকাহ পাইছিল আৰু সেইবাবে তাক জোৰেৰে সাৱটি ধৰিছিল।
প্ৰশান্ত anxiously scanned. প্ৰশান্তে উৎসুকভাৱে পিটপিটাই চাইছিল দ্য মটলি বেটাৰ্ড গ্ৰুপ, সেই বিচিত্ৰ ক্ষত-বিক্ষত মানুহৰ দলটোক। His brother and sister, his uncles and aunts, they all seemed to be there. তাৰ ভায়েক আৰু ভনীয়েক, তাৰ খুৰাক আৰু খুৰীয়েক, they all seemed to be there, সকলোকে তাত থকা বুলি তাৰ ধাৰণা হৈছিল। By the next morning, পিছদিনাখন ৰাতিপুৱা, as he took in the desperate situation in the shelter, যিহেতু সি সেই আশ্ৰয় শিবিৰৰ সেই হতাশজনক পৰিস্থিতিত পৰিছিল বা হতাশজনক পৰিস্থিতিটো দেখিছিল, he decided to get a grip over himself. সি নিজে কিবা এটা কৰাৰ সিদ্ধান্ত লৈছিল। He sensed a deathly grief. সি অনুভৱ কৰিছিল এটা গভীৰ শোক settling upon the 2,500 strong crowd in the shelter. সেই আশ্ৰয় শিবিৰত থকা 2,500 মানুহৰ ডাঙৰ জুমটোৰ মাজত এটা যেন গভীৰ দুখে চানি ধৰি আছিল বা বিৰাজ কৰিছিল, এইটো কথা সি অনুভৱ কৰিছিল। 86 lives were lost in the village. গাঁওখনৰ 86 গৰাকী ব্যক্তি হেৰাই গৈছিল। All the 96 houses had been washed away. আৰু গোটেই 96 ঘৰ অৰ্থাৎ 96টা ঘৰ উটি গৈছিল, পানীত উটি গৈছিল। It was their 4th day at the shelter. এইটো আছিল আশ্ৰয় শিবিৰত সিহঁতৰ 4ৰ্থ দিন। So far they had survived on green coconuts. যিমান দূৰ পাৰে তেওঁলোকে কেঁচা নাৰিকল খাই বাচি আছিল। But there were too few to go around such a tumult of people. But there were too few. কিন্তু একেবাৰে কম সংখ্যক মানুহ আছিল to go around, তেওঁলোকৰ বাবে কিবা এটা কৰিবলৈ such a tumult people, সেই বিশৃংখল মানুহখিনিৰ বাবে। প্ৰশান্ত all of 19 years, প্ৰশান্ত যে নেকি 19 বছৰীয়া আছিল, decided to step in as leader of his village if no one else did. যেহেতু এইটো কৰিব পৰা আৰু কোনো নাছিল বা এইটো কোনেও কৰা নাছিল, প্ৰশান্তে তাৰ গাঁৱৰ এগৰাকী লিডাৰ হিচাপে পদক্ষেপ আগবঢ়োৱাৰ সিদ্ধান্ত লৈছিল। He organized a group of youths and elders. সি ডাঙৰ আৰু যুৱকসকলৰ এটা গ্ৰুপ সংগঠিত কৰিছিল to jointly pressurize, একেলগে জোৰ দিবৰ বাবে the merchant, ব্যৱসায়ী গৰাকীক, মাৰ্চেণ্ট মানে হৈছে ডাঙৰ ব্যৱসায়ী, মাৰ্চেণ্ট বা ব্যৱসায়ী গৰাকীক once again, পুনৰ এবাৰ to part with his rice, তেওঁৰ চাউলৰ অংশ দিবৰ বাবে। This time the delegation succeeded. এইবাৰ মানুহৰ গ্ৰুপটো কৃতকাৰ্য হৈছিল and returned triumphantly, আৰু বিজয়েৰে উভতি আহিছিল wading through the receding waters, কমি অহা পানীৰ মাজেৰে with food for the entire shelter, গোটেই আশ্ৰয় শিবিৰটোৰ বাবে খাদ্য লৈ। No one cared that the rice was already rotting. কোনেও এইটো ভবা নাছিল যে বা কোনেও এইটো চিন্তাই কৰা নাই যে চাউলবোৰ ইতিমধ্যে নষ্ট হ'ব ধৰিছিল। Branches from fallen trees, পৰি থকা গছৰ ডালবোৰ were gathered, জমা কৰা হৈছিল to light a reluctant and slow fire, একুৰা জ্বলিব নোখোজা জুই জ্বলাবৰ বাবে। Reluctant মানে হৈছে অনিচ্ছুক, অৰ্থাৎ কেঁচা গছৰ ডালবোৰ জ্বলিব নোখোজিছিল, সেইবাবে এইদৰে কোৱা হৈছে। On which to cook the rice, য'ত নেকি সেই ভাত ৰান্ধিব লাগিব। For the first time, প্ৰথমবাৰৰ বাবে in 4 days, সেই 4 দিনত প্ৰথমবাৰৰ বাবে the survivors at the cyclone center, এই ঘূৰ্ণিবতাহৰ বাবে আশ্ৰয় শিবিৰত বাচি থকা মানুহবোৰে were able to fill their bellies, তেওঁলোকৰ পেটবোৰ পুৰাবলৈ সমৰ্থ হৈছিল। His next task was, তাৰ দ্বিতীয় কামটো আছিল to organize a team of youth volunteers, ডেকা স্বেচ্ছাসেৱী দল এটা গঠন কৰাটো to clean the shelter of filth, urine, vomit and floating carcasses, এই আশ্ৰয় শিবিৰটোৰ পায়খানা, প্ৰস্ৰাৱ, বমি আৰু উপঙি থকা মৃতদেহবোৰ আঁতৰ কৰিবৰ বাবে and to tend to the wounds and fractures of the many who had been injured, আৰু সেই তাত থকা আটাইবোৰ মানুহৰ ভিতৰত যিবোৰ আঘাতপ্ৰাপ্ত হৈছিল বা যিবোৰৰ হাত ভৰি ভাগিছিল,
সেইবোৰৰ বাবে কিবা এটা কৰিবলৈ। His next task was to organize a team of youth. তাৰ পিছৰ কামটো আছিল ডেকা স্বেচ্ছা ইউথ ভলণ্টিয়াৰ্ছ ডেকা স্বেচ্ছাসেৱী দল এটা গঠন কৰা to clean the shelter of filth, urine, vomit and floating carcasses. এই আশ্ৰয় শিবিৰৰ পায়খানা প্ৰস্ৰাৱ বমি আৰু উপঙি থকা মৃতদেহবোৰ আঁতৰ কৰিবলৈ and to tend to the wounds and fractures of the many who had been injured. আৰু আঘাতপ্ৰাপ্ত সকলোবোৰ ব্যক্তিৰ সেই আঘাতবোৰৰ কিবা এটা কৰিবলৈ। On the 5th day, পঞ্চম দিনা a military helicopter flew over the shelter. এখন মিলিটাৰী হেলিকপ্টাৰ সেই আশ্ৰয় শিবিৰৰ ওপৰেৰে উৰি গৈছিল and dropped some food parcels. আৰু কিছু খাদ্যৰ টোপোলা নমাইছিল। It then did not return. সেইখন আৰু ঘূৰি অহা নাছিল। The youth task force gathered. আৰু সেই ডেকা কৰ্মীৰ দলটোৱে জমা কৰিছিল empty utensils from the shelter. আশ্ৰয় শিবিৰৰ পৰা খালী বাচনবোৰ। Then they deputed the children. তাৰপিছত তেওঁলোকে শিশুবোৰক নিয়োজিত কৰিছিল to lie in the sand left by the waters around the shelter. আশ্ৰয় শিবিৰৰ চৌপাশে বানপানীয়ে এৰি থৈ যোৱা বালিৰ ওপৰত পৰি থাকিবলৈ with these utensils on their stomachs. এই বাচনবোৰ সিহঁতৰ পেটৰ ওপৰত লৈ to communicate to the passing helicopters that they were hungry. পাৰ হৈ যোৱা হেলিকপ্টাৰবোৰৰ সৈতে যোগাযোগ কৰিবলৈ যে তেওঁলোক ভোকত আছে। অৰ্থাৎ সেই যুৱ কৰ্মীসকলে সেই আশ্ৰয় শিবিৰত থকা খালী বাচনবোৰ জমা কৰিছিল আৰু শিশুবোৰক সেই বাচনবোৰ পেটৰ ওপৰত লৈ বালিৰ ওপৰত শুই থাকিবলৈ কোৱা হৈছিল, যিবোৰ বালি পানীয়ে আশ্ৰয় শিবিৰৰ চৌপাশে পেলাই থৈ গৈছিল। আৰু এইটো কৰিবলৈ দিয়া হৈছিল কাৰণ সেইদৰে থালবোৰ পেটৰ ওপৰত লৈ পৰি থকা দেখিলেহে হেলিকপ্টাৰ যদি উৰি যায় তেতিয়া গম পাব যে সেই আশ্ৰয় শিবিৰত খাদ্যৰ নাটনি হৈছে। The message got through. এই বাতৰিটো গৈছিল and after that the helicopter made regular rounds of the shelter. আৰু তাৰপিছত হেলিকপ্টাৰখনে নিয়মিতভাৱে সেই আশ্ৰয় শিবিৰলৈ আহিছিল এয়াৰড্ৰপিং ফুড এণ্ড আদাৰ বেছিক নিডছ। আৰু তাতে ওপৰৰ পৰা খাদ্য আৰু অন্য প্ৰয়োজনীয় সামগ্ৰী নমাই দিছিল। প্ৰশান্ত found that প্ৰশান্তে দেখিছিল যে a large number of children had been orphaned. যথেষ্ট সংখ্যক শিশু মাউৰা হৈছিল। He brought them together and put up a polythene sheet shelter for them. সি সেই গোটেইবোৰক একেলগ কৰিছিল আৰু সকলোৰে বাবে পলিথিন চিটেৰে এটা আশ্ৰয়স্থল নিৰ্মাণ কৰিছিল। Women were mobilized. মহিলাসকলক সংগঠিত কৰিছিল to look after them. সিহঁতক চোৱা চিতা কৰিবৰ বাবে। While the men secured food and materials for the shelter. যি ক্ষেত্ৰত পুৰুষসকলে সেই আশ্ৰয় শিবিৰটোৰ বাবে খাদ্য আৰু অন্য সামগ্ৰী সুনিশ্চিত কৰিছিল। As the weeks passed, সপ্তাহবোৰ যেতিয়া বাগৰি গৈছিল, প্ৰশান্ত was quick to recognize that the women and children were sinking deeper and deeper in their grief. প্ৰশান্তে ততালিকে বুজিছিল যে সেই মহিলাসকল আৰু শিশুবোৰ ক্ৰমান্বয়ে গভীৰ দুখত ডুবি গৈ আছে। He persuaded the women. সি মহিলাসকলক মান্তি কৰাইছিল to start working. কাম কৰিবৰ বাবে in the Food for Work program. Food for Work নামৰ প্ৰগ্ৰেম এটাত started by an NGO. যিটো এটা NGOই আৰম্ভ কৰিছিল। And for the children he organized sports events. আৰু শিশুসকলৰ বাবে সি খেল ধেমালিৰ আয়োজন কৰিছিল। He himself loved to play cricket. সি নিজেও ক্ৰিকেট খেলি ভাল পাইছিল। And so he organized cricket matches for children. আৰু সেইবাবে সি শিশুসকলৰ বাবে ক্ৰিকেট মেটচ আয়োজন কৰিছিল। প্ৰশান্ত engaged with other volunteers. প্ৰশান্ত আন স্বেচ্ছাসেৱীসকলৰ সৈতে নিয়োজিত হৈছিল in helping the widows and children. সেই বিধৱাসকলক আৰু শিশুসকলক সহায় কৰিবলৈ to pick up the broken pieces of their lives. তেওঁলোকৰ জীৱনৰ ভাগি যোৱা অংশবোৰ জোৰা লগোৱাৰ বাবে। The initial government plan was চৰকাৰৰ প্ৰাৰম্ভিক আঁচনি আছিল to set up institutions for orphans and widows. মাউৰা আৰু বিধৱাসকলৰ বাবে
কোনো প্ৰতিষ্ঠান স্থাপন কৰাটো। However, this step was successfully resisted. যিয়েই নহওক এই পদক্ষেপটো কৃতকাৰ্যতাৰে বিৰত ৰখা হৈছিল বা বাধা দিয়া হৈছিল। As it was felt that যেহেতু এইটো অনুভৱ কৰা হৈছিল যে in such institutions তেনেকুৱা প্ৰতিষ্ঠানত children would grow up without love. শিশুবোৰ মৰম স্নেহ অবিহনে ডাঙৰ হ'ব। And widows would suffer from stigma and loneliness. আৰু বিধৱাসকলেও লাঞ্ছিত আৰু অকলশৰীয়া অনুভৱ কৰিব। Prashant's group believed প্ৰশান্তৰ সেই গ্ৰুপটোৱে বিশ্বাস কৰিছিল orphans should be resettled. মাওৰাসকলক পুনৰ সংস্থাপন কৰা উচিত হ'ব in their own community itself. তেওঁলোকৰ নিজৰ সম্প্ৰদায়ৰ ভিতৰতে। Possibly in new foster families. যদি সম্ভৱ হয় নতুন পালক পৰিয়ালবোৰত made up of childless widows and children without adult care. আৰু যিবোৰ পালক পৰিয়াল শিশুহীন বিধৱা আৰু ডাঙৰৰ যতন নোহোৱা শিশুৰে গঠিত হৈছিল। It is 6 months after the devastation of the super cyclone. সেই super cycloneৰ ধ্বংসাৱশেষৰ পিছত এয়া ছমাহ অৰ্থাৎ সেই ছুপাৰ চাইক্লনৰ ধ্বংসকাৰ্যৰ ছমাহ পিছত এয়া this time Prashant's wounded spirit has healed simply because he had no time to bother about his own pain. This time এই সময়ত Prashant's wounded spirit প্ৰশান্তৰ সেই আহত উদ্যম has healed নিৰাময় হৈছিল simply because একমাত্ৰ এই কাৰণেই he had no time to bother about his own pain. যেহেতু তাৰ নিজৰ দুখ বেদনাৰ বিষয়ে ভাবিবলৈ সি সময় পোৱা নাছিল। His handsome youthful face is তাৰ সেই মৰম লগা ধুনীয়া মুখখন হৈছে what the widows and orphan children যাক নেকি সেই বিধৱা আৰু মাওৰা শিশুবোৰে of his village তাৰ গাঁৱৰ বিধৱা আৰু মাওৰা শিশুবোৰে seek out most আটাইতকৈ বেছি বিচাৰে in their darkest hour of grief সিহঁতৰ দুখৰ আন্ধাৰ মুহূৰ্তবোৰত বা আন্ধাৰ সময়ত। আকৌ কৈ দিছোঁ এইখিনি it is 6 months after the devastation of the super cyclone. এয়া আছিল প্ৰবল ঘূৰ্ণিবতাহ অহা ধ্বংসকাৰ্যৰ বা প্ৰবল ঘূৰ্ণিবতাহে অনা ধ্বংসকাৰ্যৰ ছমাহ পিছৰ কথা। This time Prashant's wounded spirit has healed simply because he had no time to bother about his own pain. এতিয়া প্ৰশান্তৰ আহত উদ্যমৰ নিৰাময় হৈছিল একমাত্ৰ এই কাৰণেই যে তাৰ নিজৰ দুখ বেদনাৰ বিষয়ে ভাবিবলৈ তাৰ সময়ে নাছিল। His handsome youthful face is what the widows and orphan children of his village seek out most in their darkest hour of grief. তাৰ একমাত্ৰ মৰম লগা ধুনীয়া মুখখনেই হৈছে যাক নেকি তাৰ গাঁৱৰ বিধৱা আৰু মাওৰা ল'ৰা ছোৱালীবোৰে তেওঁলোকৰ দুখ শোকৰ অন্ধকাৰ মুহূৰ্তত আটাইতকৈ বিচাৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, কাহিনীটো বুজি পোৱাৰ লগতে প্ৰাকৃতিক দুৰ্যোগৰ মুখামুখি হোৱা উৰিষ্যাৰ এই দুৰ্গতসকলৰ ভয়াৱহ পৰিস্থিতিবোৰ তোমালোকে নিশ্চয় উপলব্ধি কৰিব পাৰিছা। আমাৰ ভিডিঅ'টো ইমানতে শেষ হৈছে। ধন্যবাদ।